বছৰ কেতিনি কাম কৰিছে একেবাৰে ছাত্ৰ ছাত্ৰী পুৰুষ মহিলা যুৱক যুৱতী খেতিয়ক শ্ৰমিক দিব্যাং বৃদ্ধ বৃদ্ধা বিধৱা সমাজৰ এনে কোনো শ্ৰেণী নাই যিটো শ্ৰেণীক আমাৰ নীতি আৰু আমাৰ পৰিকল্পনাই আমাৰ আঁচনি আঁকোৱালি লোৱা নাই প্ৰতিগৰাকী নাগৰিকৰ সবলীকৰণ কৰাৰ বাবে প্ৰতিগৰাকী নাগৰিকক নিজৰ সন্মান ৰক্ষা কৰি সন্মান সহকাৰে জীৱন নিৰ্বাহ কৰাৰ বাবে যিখিনি আঁচনি কেন্দ্ৰীয় ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিছে ইয়াৰ ফলত তেওঁ আজি সক্ৰিয় হৈছে।